অসমৰ লাখ লাখ আঁচনিলৈ ডাঙৰ খবৰ যিসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব কিয়নো এইটো ভিডিঅ'ৰ মাজত আত্মসহায়ক গোটৰ মহিলাসকলৰ দহ হেজাৰকৈ টকা প্ৰদানৰ পৰা আৰম্ভ কৰি যুৱক যুৱতীসকলৰ কাৰণে কেইখনমান নতুন খবৰ আপোনালোকক প্ৰদান কৰিম তো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো বৰক ভিডিঅ'টো আৰম্ভ কৰি আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে বিস্তাৰিত জানি লওক ত' আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হ'ল যুৱক যুৱতীসকলৰ বাবে ত' যুৱক যুৱতীসকলৰ বাবে ভাৰত চৰকাৰে নতুনকৈ ঘোষণা কৰিছে এখন বিশেষ আঁচনি আঁচনিখনৰ নাম হ'ল ইণ্টাৰ্ণশ্বিপ আঁচনি তো এইখন আঁচনিত কোনবোৰ যুৱক যুৱতীসকলে আবেদন কৰিব পাৰিব কেনেকৈ আবেদন কৰিব লাগিব যদি সবিশেষ জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব লগতে ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিব ত' আঁচনিখনৰ বিষয়ে ইয়াতে কি লিখা হৈছে প্ৰথমে আপোনালোকক পঢ়ি শুনাই দিছোঁ ত' ইয়াতে লিখা আছে ভাৰত চৰকাৰে পাঁচ বছৰৰ বাবে এক কোটি যুৱক যুৱতীসকলক ইণ্টাৰ্ণশ্বিপ আঁচনিত অন্তৰ্ভুক্ত কৰিব বুলি এখন বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰপিছত আৰু কি কোৱা হৈছে আপোনালোকক জনাই দিছোঁ ত' ইয়াতে লিখা আছে কেন্দ্ৰীয় বাজেট দুহেজাৰ চৌবিছত দক্ষতা বিকাশ আৰু নিয়োগযোগ্য যুৱক যুৱতীসকলক সৃষ্টিৰ মূল লক্ষ্য হিচাপে উজ্জ্বল কৰি তোলা হৈছে ইয়াৰ বাবে চৰকাৰে ভাৰতৰ পাঁচশটা শীৰ্ষ কোম্পানীৰ বাবে নতুন ইণ্টাৰ্ণশ্বিপ আঁচনি প্ৰৱৰ্তন কৰিছে আঁচনিখনত অংশগ্ৰহণ স্বেচ্ছামূলক যদিও ভৱিষ্যতৰ বাবে সাজু কৰ্মশক্তি গঢ়ি তুলিবলৈ বিচৰা সংস্থাসমূহক যথেষ্ট উপকৃত কৰিব পাঁচ বছৰৰ ভিতৰত এই পদক্ষেপৰ জৰিয়তে এক কোটি যুৱকক আশা কৰিছে ত' ভাৰত চৰকাৰে দুহেজাৰ চৌবিশ চনৰ বাজেট ঘোষণাৰ সময়ত যুৱক যুৱতীসকলৰ বাবে ঘোষণা কৰিছে ইণ্টাৰ্ণশ্বিপ আঁচনি এইখন আঁচনিৰ অধীনত পাঁচশটা শীৰ্ষক কোম্পানীৰ অধীনত ভাৰতৰ এক কোটি যুৱক যুৱতীসকলক প্ৰদান কৰিব ইণ্টাৰ্ণশ্বিপ তাৰপিছত আৰু কি লিখা আছে আপোনালোকক পঢ়ি তাৰপিছৰ লিখা আছে বৰ্তমান নিয়োজিত নহয় বা পূৰ্ণকালীন শিক্ষাত নিয়োজিত ত' একৈছৰ পৰা চৌব্বিছ বছৰ বয়সৰ ব্যক্তিসকলে কৰিব পাৰিব আবেদন কিন্তু আই টি আই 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 এম আই আই এছ আই আৰ চি এ আৰু চি এম এৰ দৰে প্ৰতিষ্ঠিত প্ৰতিষ্ঠানৰ প্ৰাৰ্থী যোগ্য নহয় ইয়াৰ উপৰিও আবেদনকাৰীৰ পৰিয়ালৰ কোনো সদস্য থাকিব নালাগিব চৰকাৰী চাকৰিৰ লগত জড়িত ত' যিসকল যুৱক যুৱতীৰ বয়স একৈছৰ পৰা আৰম্ভ কৰি চৌবিছৰ ভিতৰত সেইসকল যুৱক যুৱতীয়ে এইখন আঁচনিত কৰিব পাৰিব আবেদন লগতে যিসমূহ পৰিয়ালৰ চৰকাৰী চাকৰিয়াল আছে সেইসমূহ পৰিয়ালৰ কোনো সদস্যই কিন্তু এইখন আঁচনিত কৰিব নোৱাৰিব আবেদন ত' তাৰপিছত ইয়াতে আৰু লিখা আছে এই আঁচনিৰ অধীনত ইণ্টাৰ্ণশ্বিপ বাৰ মাহৰ বাবে চলিব তো ভাৰত চৰকাৰে ঘোষণা কৰা অনুযায়ী যিসকল যুৱক যুৱতীয়ে ইণ্টাৰ্ণশ্বিপ আঁচনিত আবেদন কৰিব সেইসকল যুৱক ভাৰত চৰকাৰে বাৰ মাহৰ কাৰণে প্ৰশিক্ষণ প্ৰদান কৰিব ত' তাৰপিছত আৰু কি লিখা আছে আপোনালোকক বিতংভাৱে জনাই আছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো এতিয়া আপোনালোকক জনাইছোঁ এইখন আঁচনিত আবেদন কৰাৰ পিছত কি লাভ হ'ব তো লাভৰ ভিতৰত ইয়াতে কোৱা হৈছে এই আঁচনিৰ জৰিয়তে মেহেলী পাঁচ হাজাৰ টকাৰ ইণ্টাৰ্ণশ্বিপ ভাৰ্তা প্ৰদান কৰা হ'ব লগতে বাৰ মাহৰ ভিতৰত ইয়াৰ মোট মূল্য হ'ব ষাঠি হেজাৰ টকা ইয়াৰ উপৰিও আকস্মিকভাৱে অতিৰিক্তকৈ ছয় হেজাৰকৈ টকা প্ৰদান কৰিব এইখন আঁচনিৰ জৰিয়তে ত' যিসকল যুৱক যুৱতীয়ে ইণ্টাৰ্ণশ্বিপ আঁচনিত আবেদন কৰিব সেইসকল যুৱক যুৱতীক ভাৰত চৰকাৰে পাঁচ হাজাৰকৈ টকা প্ৰতিমাহে প্ৰদান কৰিব ত' মুঠ বাৰ মাহত ষাঠি হাজাৰকৈ টকা যুৱক যুৱতীসকলে কিন্তু ইণ্টাৰ্ণশ্বিপ আঁচনিৰ অধীনত লাভ কৰিব এই ষাঠি হেজাৰ টকাৰ উপৰিও আৰু ছয় হেজাৰ টকা এককালীনভাৱে ভাৰত চৰকাৰে ইণ্টাৰ্ণশ্বিপ কৰা যুৱক যুৱতীসকলৰ বেংক একাউণ্টত সোমাই দিব লগতে যিসকল যুৱক যুৱতীয়ে এইখন ইণ্টাৰ্ণশ্বিপ আঁচনিত আবেদন কৰিব বিচাৰে সেইসকল যুৱক যুৱতীয়ে কেনেকৈ আবেদন কৰিব পাৰিব এতিয়া আপোনালোকক বিতংভাৱে জনাইছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব ত' আবেদন সম্পৰ্কে ইয়াতে কোৱা হৈছে অনলাইন প'ৰ্টেলৰ জৰিয়তে আবেদন দাখিল কৰা হ'ব সংস্থাসমূহে থকা সকলক হ'ব ত' যিসকল যুৱক যুৱতীয়ে ইণ্টাৰ্ণশ্বিপ আঁচনিত আবেদন কৰিব বিচাৰে সেইসকল যুৱক যুৱতীয়ে কিন্তু অনলাইন মাধ্যমেৰে কৰিব লাগিব আবেদন ত' আবেদন কিন্তু এতিয়াও আৰম্ভ হোৱা নাই যেতিয়া আবেদন আৰম্ভ হ'ব লগে লগে আপোনালোকক নতুনকৈ এখন ভিডিঅ' বনাই জনাই দিম অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তেতিয়া আপোনালোকক দিবলৈ লৈছো আজিৰ দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ আজিৰ দ্বিতীয়টো খবৰ হ'ল প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা আঁচনিলৈ ত' প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা আঁচনিত কোনবোৰ মানুহে আবেদন কৰিব পাৰিব কি কি যোগ্যতাৰ প্ৰয়োজন হ'ব আৰু কি লাভ হ'ব বিতংভাৱে এতিয়া আপোনালোকক জনাই দিছো অনুগ্ৰহ কৰি চাই থাকিব ত' প্ৰথমে আপোনালোকক আঁচনিৰ সবিশেষ জনাই দিছো আঁচনিখনৰ বিষয়ে ইয়াতে কোৱা হৈছে প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা যোজনা পি এম জে জে বি ৱাই হৈছে যিকোনো কাৰণত মৃত্যুৰ জীৱন বীমা কভাৰ প্ৰদান কৰা বীমা আঁচনি ই বছৰৰ আৱৰণ বছৰৰ পিছত বছৰ ধৰি নবীকৰণযোগ্য আঁচনি এই আঁচনিখন বেংক বা ডাকঘৰসমূহে আগবঢ়ায় আৰু জীৱন বীমা কোম্পানীসমূহৰ জৰিয়তেও পৰিচালনা কৰে ওঠৰৰ পৰা পঞ্চাছ বছৰ বয়সৰ অংশগ্ৰহণকাৰীয়ে বেংক বা ডাকঘৰত একাউণ্টধাৰীসকলে কৰিব পাৰিব এইখন আঁচনিত আবেদন ত' যিসকল মানুহৰ বয়স ওঠৰৰ পৰা আৰম্ভ কৰি পঞ্চাছ বছৰৰ ভিতৰত সেইসকল মানুহেই প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা আঁচনিত কৰিব পাৰিব আবেদন তো আবেদন কৰাৰ কাৰণে আপোনালোকে বেংকৰ ব্ৰাঞ্চত বা ডাকঘৰত গৈও কিন্তু একাউণ্ট খুলি এইখন আঁচনিত কৰিব পাৰিব আবেদন তেতিয়া আপোনালোকক জনাইছোঁ আঁচনিখনত আবেদন কৰাৰ পিছত কি লাভ হ'ব তো লাভৰ ভিতৰত ইয়াতে কোৱা হৈছে পি এম জে জে বি ৱাইয়ে ওঠৰৰ পৰা আৰম্ভ কৰি পঞ্চাছ বছৰ বয়সৰ সকলো গ্ৰাহকক দুই লাখ টকাৰ এবছৰৰ টাৰ্ম লাইফ কভাৰ প্ৰদান কৰিব তো যিসকল মানুহে এইখন আঁচনিত আবেদন কৰিব সেইসকল মানুহৰ যদি এইখন আঁচনিত আবেদন কৰাৰ পিছত মৃত্যু হয় তেন্তে দুই লাখ টকা কিন্তু চৰকাৰৰ ফালৰ পৰা পি এম এম জে বি ৱাই আঁচনিৰ বাবে লাভ কৰিব লগতে আৰু কোৱা হৈছে এইখন আঁচনিত যিসকল মানুহে আবেদন কৰিব সেইসকল মানুহে কভাৰ লাভ কৰিব প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা আঁচনিত ইয়াৰ লগতে এইখন আঁচনিৰ বিষয়ে আৰু কোৱা হৈছে যিসকল মানুহে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা আঁচনিত আবেদন কৰিব সেইসকল মানুহৰ যদি এইখন আঁচনিত আবেদন কৰাৰ পিছত যিকোনো কাৰণত মৃত্যু হয় তেন্তে দুই লাখকৈ টকা নিজৰ নিজৰ বেংক একাউণ্টত লাভ কৰিব তেতিয়া আপোনালোকক জনাইছো এইখন আঁচনিত আবেদন কৰাৰ বাবে কি কি যোগ্যতাৰ প্ৰয়োজন হ'ব ত' যোগ্যতাৰ ভিতৰত এক নম্বৰতে কোৱা হৈছে আবেদনকাৰীৰ বয়স ওঠৰৰ পৰা আৰম্ভ কৰি পঞ্চাছ বছৰৰ ভিতৰত হ'ব লাগিব ত' যিসকল মানুহে এইখন আঁচনিত আবেদন কৰিব বিচাৰে সেইসকল মানুহৰ বয়স ওঠৰৰ পৰা পঞ্চাছ বছৰৰ ভিতৰত হ'ব লাগিব লগতে এখন বেংক একাউণ্ট থকাটো বাধ্যতামূলক তো আপনা লোক যদি ব্যাংক অ্যাকাউন্ট নাই যে যিকোনো ব্যাংককড বা আপনাৰ উছৰ ডাকঘৰত গৈ এখন একাউন্ট খুলি এইখন আসনিট কৰিব পাৰিব আবেদন তো আবেদন আপনা লোকে অনলাইন মাধ্যমতেই কৰিব লাগিব তো জি হকল মানহৰ আগতে কৈ ব্যাংক কাউন আছে হেই মানুহে মানহে ডাকঘৰত বা ব্যাংককড গৈও কিন্তু প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বিমা আসনিট কৰিব পাৰিব আবেদন লগতে আবেদন সম্পৰ্কে আৰু বিতংভাৱে জানিব বিচাৰিলে এইটো ভিডিঅৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব তেন্তে ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক আবেদন প্ৰচেছ সম্পৰ্কে জনাই দিম তেতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজিৰ তৃতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ ত' আজিৰ তৃতীয়টো খবৰ হ'ল আত্মসহায়ক গোটৰ মহিলাসকলৰ পৰা আৰম্ভ কৰি চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ত অসম চৰকাৰে নতুনকৈ আৰম্ভ কৰিছে অমৃত বৃক্ষ আন্দোলন আঁচনি টু পইণ্ট অ' ত' আত্মসহায়ক গোটৰ মহিলাসকলৰ পৰা আৰম্ভ কৰি চৰকাৰী কৰ্মচাৰীসকলে অমৃত বৃক্ষ আন্দোলন আঁচনি টু পইণ্ট অ'ৰ অধীনত ৰোপণ কৰিব লাগিব গছপুলি তো গছপুলি ৰোপণ কৰাৰ পিছত ফটো কেনেকৈ আপলোড কৰিব এতিয়া আপোনালোকক দেখুৱাই দিছোঁ তো ইয়াৰ কাৰণে প্ৰথমে নিজৰ নিজৰ মোবাইলৰ প্লে' ষ্ট'ৰত গৈ আপোনালোকে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ এপটো ডাউনলোড কৰিব ত' ডাউনলোড কৰাৰ পিছত আপোনালোকৰ সন্মুখত অ'পেন কৰিলে এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত তলত লিখা চাব পাৰিব লগ ইন তো আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰি দিব তো লগ ইন অপচনত যেতিয়াই ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক দেখুৱাই আছোঁ আপোনালোকৰ সন্মুখত আপোনালোকৰ মোবাইলত এনেকুৱাকৈ ইণ্টাৰফেচ আহি যাব তো অহাৰ পিছত ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যিখন মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটো প্ৰথমে বঢ়াই দিব বঢ়াই দিয়াৰ পিছত তলত লিখা চাব পাৰিব গে'ট অ' টি পি তো গে'ট অ' টি পি যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰত এটা অ' টি পি আহিব অ' টি পিটো অহাৰ পিছত এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা অ' টি পি যে লিখা আছে এইটো ঘৰত বহাই দিব বহাই দিয়াৰ পিছত কেপচাকেইটা কেপচাৰ ঘৰত বহাই লগ ইন অপচনত ক্লিক কৰিব ত' লগ ইন অপচনত ক্লিক কৰাৰ পিছত এনেকুৱাকৈ আপোনালোকৰ আইডিটো লগ ইন হ'ব তো লগ ইন হোৱাৰ পিছত তলতে লিখা চাব পাৰিব আপলোড ফটো ত' আপলোড ফটো যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি কিন্তু গছপুলিৰ ফটোখন আপলোড কৰিব লাগিব তো এইটো অপশ্যনত ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব প্ৰথমে চিলেক্ট প্লান যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি আপোনালোকে কোনখন কিহৰ গছপুলি ৰোপণ কৰিব তাৰ নামটো চিলেক্ট কৰিব ত' চিলেক্ট কৰাৰ পিছত ইয়াতে লিখা চাব পাৰিব অ'পেন গেলাৰী তো অপেন গেলাৰী অপশ্যনত ক্লিক কৰি ফটোটো আপোনালোকে আপলোড কৰিব তেতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজিৰ চতুৰ্থটো খুবেই গুৰুত্বপূৰ্ণ খবৰ ত' আজিৰ চতুৰ্থটো গুৰুত্বপূৰ্ণ খবৰ হ'ল আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে ত' যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে দহ হেজাৰকৈ টকা পোৱাৰ বাবে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি জমা দিছে সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ বেংক একাউণ্টত দহ হেজাৰকৈ টকা কেতিয়া সোমাব অসম চৰকাৰে দহ হেজাৰকৈ টকা প্ৰদানৰ বাবে ডেট ঘোষণা কৰিছে নেকি তো এইবোৰ বিষয়ত আপোনালোকক বিতংভাৱে জনাইছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে দহ হাজাৰকৈ মহিলা দিছিল যিসকল ভিডিঅ' চাই আপোনালোকে ভাবি আছে যে আজি সোমাব কালি সোমাব সেইবোৰ বিশ্বাস কৰাৰ প্ৰয়োজন নাই কিয়নো যেতিয়া অসম চৰকাৰে আত্মসহায়ক গোটৰ মহিলাসকলক দহ হেজাৰকৈ টকা প্রদানৰ বাবে নিৰ্দিষ্ট কোনো ডেট প্রকাশ কৰিব সকলোতকৈ আগত মোৰ চেনেলতে আপোনালোকে চাব পাৰিব তো অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো আকৌ জনাই দিছোঁ আত্মসহায়ক গোটৰ মহিলাসকলৰ টকা প্ৰদানৰ কোনো নিৰ্দিষ্ট ডেট কিন্তু অসম চৰকাৰে এতিয়ালৈকে প্ৰকাশ কৰা নাই তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পেলাই নিশ্চয় জনাই দিব